সকলোলৈ আন্তৰিক শুভেচ্ছা জনাই আৰম্ভ কৰিব ওলাইছো স্বৰচিত কবিতা আবৃত্তি। কবিতাৰ শিৰোনাম জীৱনৰ ৰং। কচুপাতত মুকুতাহুদ্ৰি জলমল টলমল কৰা পানী দুগুণে বৃদ্ধি কৰে সৌন্দৰ্য, চাই থাকে অনুভৱৰ টহল দি ফুৰে কোনোবাই গীত ৰচে আনকি সমল বিচাৰি পাৰি পিছে পিছে ই যে ক্ষণস্থায়ী, নাই আহা নাই বৰহ জলৰাশি হয় অস্তিত্বহীন কাৰোবাৰ পৰপৰত। প্ৰত্যেকেই অস্থায়ী মায়া বজাৰত, সীমাহীন আহা বাধাহীন কল্পনা ৰঙচুৱা সপোন হবে ৰব পৰি ভাও দিছো বাৱৰীয়া হৈ হুলুলিত কণ্ঠে গাইছো জীৱনৰ গীত। কজলা নয়নত কবিৰ চশমা পিন্ধি ৰচিছো জগতৰ কবিতা। নিতৌ খেলে ঢৌ হৃদয় গগনৰ মণি কোঠাত, বাৰে বৰণীয়া ফুল ৰুইছো মালি হৈ পখী হৈ বেড়াইছো চৌদি পূৰ্ণিমাৰ জোনাক হৈ বিলাইছো জ্যোতি। বিৰিখ হৈ কৰিছো প্ৰয়াস জগতক হৰ কৰিবলৈ, প্ৰেমিক হৈ উমলি জমলি সাঁতুৰিছো একা বেকা প্ৰেম নৈখনিত। কেতিয়াবা পথৰ প্ৰতীক হৈ পিতকৈ বিচাৰিছো জীয়াই থকাৰ মাদকতা। সাঁচি থৈছো অনেক কিছু, দহি খহি পাৰ কৰিছো বহু সময়, পাইছো জীৱন যৌৱনৰ ৰং। জীৱন সঁচাই অনুভৱ, হাঁহি কান্দোনেৰে ভৰপূৰ, বন্দী আমি ৰিপুৰ কবলত। থাকিব জানো আমি, থাকিব জানো অস্তিত্ব বসুন্ধৰা। ধন্যবাদ।